কন্যাশ্রী পত্নী দিওঁ। মই শালৰ কাম কৰোঁ, বোৱা কটা কাম কৰোঁ। স্কুলত থাকোঁতে ছোৱালী দিনতে এনেই ঘৰতে মাহঁতে তাৰমানে বনাইছিলে, তেওঁলোকৰ লগতে অলপ অলপ বনাওঁতে মই শিকি গ'লোঁ। এতিয়া যেতিয়া নেকি মই এতিয়া নিজে ব্যৱহাৰ কৰিব পৰা হ'লোঁ কৰ্মটো, তেতিয়াৰ পৰা মই নিজে এনেকৈ বোৱা আৰম্ভ কৰিলোঁ। আৰু সাতটা পৰিয়াল আমি এই তাঁতশালখনৰ যোগেদি মই চলাই আছোঁ। কাপোৰ বৈ কাটিয়ে বেচি কিনিয়ে ঘৰখন চলাই আছোঁ। ৰাতিপুৱাৰ পৰা 7টা বজাৰ পৰা একেবাৰে ৰাতি 11টা বজালৈ মই এনেকুৱা অনুভৱ হৈছে, মই শালখনেই মোৰ জীৱন। সূতা দোকানৰ পৰা আনো, দোকানৰ পৰা আনি ধুই লওঁ, এয়া মাৰ দিব লাগে, সিজাব লাগে, সিজাই কিনে মাৰ দি তাৰপিছত সূতাখিনি ভালকৈ চিপি লৈ কিনে মিলি দিব লাগে, ৰ'দাব লাগে। ৰ'দাৰ পিছত তাৰপিছত যতনলৈকে এই চিৰিকি আছে, চিৰিকি সূতা সোমোৱাই আছে, তেনেকৈ চিৰিকিত সূতা সোমাই লৈ কিনে যতনেদি এনেকৈ ববিনত বুটো, তাৰপিছত খুটি ঘাৰি লৈ কিনে দুয়োফালে দুটা খুটি ঘাৰি লৈ তাৰপিছত সূতাখিনি ববিনেদি টানা হয়। টনাৰ পিছত তাৰপিছত এই ৰাসত ভৰোৱা হয়। ভৰোৱা হোৱাৰ পিছত তাৰপিছত আকৌ ৰাসখন একে গুৰিলৈকে ঠেলি ঠেলি নিয়া হয়। এইটো প্ৰচেছত হৈ আৰু তেতিয়া চেৰিৰ পৰা, ফুলিৰ পৰা আৰু ফুলৰ ফুল বাচা হেৰিৰ পৰা চব বাঁহৰ শলাই দি কৰা। ইয়াত কোনো ধৰণৰ মেচিনাৰী বস্তু নাই, নিজে হাতে কৰা বস্তু এইবিলাক। মই এতিয়া নিজা এই এৰী সূতাটো মই নিজাকৈ কিনি নানো, দোকানৰ পৰাই লৈ আহোঁ। তেওঁ দেই যিগৰাকীয়ে মোক বনাব দিছে, তেওঁৰ পৰা এখনত মোক 400 টকাকৈ বানাচ দিয়ে। মই তেওঁকে গোটেই কাপোৰখিনি বনাই লৈ আৰু তেওঁ দোকানত জমা দিওঁ। 3 দিনত 2খন ওলায় আৰু। শালখনৰ ফুল বাচিয়ে মই ভাল পাওঁ, নানা ধৰণৰ ফুল মই দেখি পাবহে লাগে মাত্ৰ, কেনেধৰণৰ কি মই দেখিলে মই মোৰ লক্ষ্য যে সেইটো মই বস্তুটো মই বনাব পাৰিম নে নোৱাৰিম, এনেকুৱা এটা মই ভাবোঁৱেই আৰু। মই নিশ্চয় সেইটো বনাবই লাগিব বুলি কিনে তাৰপিছত আহি কিনে মই শালত বাচিলে তাৰপিছত হৈয়ে যায়, শান্তি লাগে। এক কিলো সূতাৰ 700 টকা কিলো, 700 টকা কিলো এক কিলো সূতা আনি কিনে লগালেও নহ'ব মোক, নাইবোলে 3 কিলো সূতা মই টানিবই লাগিব, দিগত মই 3 কিলো সূতা দিবই লাগিব। 3 কিলো সূতা আনিব গ'লে কিমান হাতী নিগুণ, 2100 টকা, 2100 টকা এতিয়া মোৰ হাতত নাই, সেইকাৰণে এইবাৰ গামোচা বনাব নোৱাৰিলোঁ।